এটা চেনেলে মোৰ চৰিত্ৰ সম্পৰ্কত কথা কৈ থাকে। ভূপেন বৰাৰ চৰিত্ৰ সংশোধন হ'ব লাগে, ভূপেন বৰাই পাতল কথা কয়, অনবৰতে কৈ থাকে। চেনেলটোৱে কৈ আছে যে ভূপেন বৰাই পাতল কথা কয় কাৰণে আমি দেখাওঁ। এতিয়া হৰেক মাৰতো পাতল কথা নে গধুৰ কথা? ডি চিক যে ৰাস্তাত তয় বুলি গালি পাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে, ঐ ডি চি বুলি যে কয়, এইটো পাতল নে গধুৰ? মঙলদৈ চৰকাৰী মিটিঙত যে অফিচাৰবিলাকক যে তয় তয়কৈ গালি পাৰে, মাইকত যে পুলিচক ঐ পুলিচ ঐ ৰঙা পুলিচ এনেকৈ চিঞৰে, এইবিলাক পাতল কথা নে গধুৰ কথা? চেনেলটো সেইবিলাকো ক'ব লাগে। চাওক, এই দুইজন ভাৱৰীয়া, এই দুইজন ভাৱৰীয়াৰ স্ক্ৰিপ্ট ৰাইটাৰ আকৌ এজন, এজনেই স্ক্ৰিপ্ট লিখে আৰু দুইজনে ভাও দিয়ে, এইটোতো আপোনালোকেও জানে কথাবিলাক। নাই, স্ক্ৰিপ্টখনটো মুখ্যমন্ত্ৰীয়ে লিখে, নহ'লেনো দাড়ি লুঙি টুপি চৰকাৰ হ'ব বুলি ভোটৰ আগদিনাখন 2021ত কয় নেকি? আপুনি কথাটো পাহৰি পহাৰা ভাও আপোনালোকেও ধৰে। গুৱাহাটী সাংবাদিকসকলৰতো স্মৃতিশক্তি প্ৰখৰ, অন্য জেগাতকৈ আপোনালোক চোকা, কিন্তু আপোনালোকেও পাহৰা ভাও ধৰে। এটা চেনেলে মোৰ চৰিত্ৰ সম্পৰ্কত কথা কৈ থাকে, ভূপেন বৰাৰ চৰিত্ৰ সংশোধন হ'ব লাগে, ভূপেন বৰাই পাতল কথা কয়, অনবৰতে কৈ থাকে। চেনেলটোৱে কৈ আছে যে ভূপেন বৰাই পাতল কথা কয় কাৰণে আমি দেখাওঁ। এতিয়া হৰেক মাৰতো পাতল কথা নে গধুৰ কথা? ডি চিক যে ৰাস্তাত তয় বুলি গালি পাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে, ঐ ডি চি বুলি যে কয়, এইটো পাতল নে গধুৰ? মঙলদৈ চৰকাৰী মিটিঙত যে অফিচাৰবিলাকক যে তয় তয়কৈ গালি পাৰে, মাইকত যে পুলিচক ঐ পুলিচ ঐ ৰঙা পুলিচ এনেকৈ চিঞৰে, এইবিলাক পাতল কথা নে গধুৰ কথা? চেনেলটোৱে সেইবিলাকো ক'ব লাগে। চাওক, এই দুইজন ভাৱৰীয়াৰ স্ক্ৰিপ্ট ৰাইটাৰ আকৌ এজন, এজনেই স্ক্ৰিপ্ট লিখে আৰু দুইজনে ভাও দিয়ে, এইটোতো আপোনালোকেও জানে কথাবিলাক। নাই, স্ক্ৰিপ্টখনটো মুখ্যমন্ত্ৰীয়ে লিখে, নহ'লেনো দাড়ি লুঙি টুপি চৰকাৰ হ'ব বুলি ভোটৰ আগদিনাখন 2021ত কয় নেকি? আপুনি কথাটো পাহৰি পহাৰা ভাও আপোনালোকেও ধৰে। গুৱাহাটী সাংবাদিকসকলৰতো স্মৃতিশক্তি প্ৰখৰ, অন্য জেগাতকৈ আপোনালোক চোকা, কিন্তু আপোনালোকেও পাহৰা ভাও ধৰে। এটা চেনেলে মোৰ চৰিত্ৰ সম্পৰ্কত কথা কৈ থাকে, ভূপেন বৰাৰ চৰিত্ৰ সংশোধন হ'ব লাগে, ভূপেন বৰাই পাতল কথা কয়, অনবৰতে কৈ থাকে। চেনেলটোৱে কৈ আছে যে ভূপেন বৰাই পাতল কথা কয় কাৰণে আমি দেখাওঁ। এতিয়া হৰেক মাৰতো পাতল কথা নে গধুৰ কথা? ডি চিক যে ৰাস্তাত তয় বুলি গালি পাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে, ঐ ডি চি বুলি যে কয়, এইটো পাতল নে গধুৰ? মঙলদৈ চৰকাৰী মিটিঙত যে অফিচাৰবিলাকক যে তয় তয়কৈ গালি পাৰে, মাইকত যে পুলিচক ঐ পুলিচ ঐ ৰঙা পুলিচ এনেকৈ চিঞৰে, এইবিলাক পাতল কথা নে গধুৰ কথা? চেনেলটোৱে সেইবিলাকো ক'ব লাগে। চাওক, এই দুইজন ভাৱৰীয়াৰ স্ক্ৰিপ্ট ৰাইটাৰ আকৌ এজন, এজনেই স্ক্ৰিপ্ট লিখে আৰু দুইজনে ভাও দিয়ে, এইটোতো আপোনালোকেও জানে কথাবিলাক। নাই, স্ক্ৰিপ্টখনটো মুখ্যমন্ত্ৰীয়ে লিখে, নহ'লেনো দাড়ি লুঙি টুপি চৰকাৰ হ'ব বুলি ভোটৰ আগদিনাখন 2021ত কয় নেকি? আপুনি কথাটো পাহৰি পহাৰা ভাও আপোনালোকেও ধৰে। গুৱাহাটী সাংবাদিকসকলৰতো স্মৃতিশক্তি প্ৰখৰ, অন্য জেগাতকৈ আপোনালোক চোকা, কিন্তু আপোনালোকেও পাহৰা ভাও ধৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।